ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা লাচিতৰ আহ্বান। সৌৱা শৰাই ঘাট প্ৰশস্ত নিমাত ৰাম সিংহবীৰ বিজয়ৰ গৌৰৱেৰে উন্নত শিৰ পিন্ধি জয় উজ্জ্বল শিৰস্ত্ৰাণ লৈ আহে দম্ভালি ভাৰত বিজয়ী অভিযান। অলর অসর মোর বজ্র সম অস্থিত আহি আহি হানিছে আঘাত প্রতিঘাত পাই হত বিশ্ব সিংহ সমচাই হত মুখে অসমীয়া যুঁজাৰুৰ গৌৰৱ গায়। সৌৱা মোৰ নীলাচল সম বুকুৰ পতাত অস্তাঘাত ব্যৰ্থ হল সাম্ৰাজ্যৰ দম্ভ ধূলিসাত বিজয়ী বাহিনী উৎখাত। সৌৱা শৰাই প্ৰশস্ত নিমাত নহয় নিমাত দেশ ৰাখি বুলি উঠে কোন অদ্ভুত মাত প্ৰতিধ্বনি উঠে তাৰ অসমীয়া নবীনৰ তপত হিয়াত হিৰাই অগ্নিপাত আহুৰীয়া বিজ্ঞানৰ ধৰ্ষণ গৰ্জন ভেদি আহে কোন সৌ শৰাই ঘাটৰ বজ্ৰবাহী সিংহনাদ। শতাব্দীৰ চিন ভাঙ লোহাৰ শৃংখল এদিনলে উশৃংখল লুইততে জহি যাওক জন অৱসাদ। সিংহৰ পোৱালি তই নবীন অসমীয়া সুঘোষিত কৰ তোৰ অধিকাৰবাদ বিপ্লৱী দুৰ্জনীনাদ বুৰঞ্জীবী দাৰি তই মোক চা নিজকে চা বান্ধি লৈ খা যন্ত্ৰ যুগৰ নৱ মন্ত্ৰ ফুকাৰি তই শংকা পেলাই দি আগবাঢ়ি আহ। নতুন দিনৰ অসমীয়া যুগে যুগে হবি তই শৰাই ঘটীয়া তোৰ দেশ ৰাখিবলৈ গঢ়ি লবি তই নতুন হিলৈ চিৰজয়ী হবি তই মাভৈ মোমাই দুখণ্ড কৰা তৰোৱাল এতিয়াও লৈ তহঁতৰ কাষে কাষে বিৰাজিছো শকতিৰ সূৰ্য সমময়। নাই ভয় হ'ব তোৰ জয় নাই ভয় হ'ব তোৰ জয় নাই ভয় হ'ব তোৰ জয়।